গতিকে তেখেতৰ মুখেৰে বিজেপি সম্পৰ্কত বিজেপি কি বা আমি কিয় ভোট দিব লাগে বিজেপিক তেওঁ কব। বতৰবা সমষ্টিত বিজেপিৰ প্ৰত্যেকখন সভা সমিতিয়ে দেখা গৈছে যে আঙুলতা বাইদেউৰ লগত ইয়াছিন আলী নামৰ এজন প্ৰধান শিক্ষক, যিজন শিক্ষক এখন মাদ্ৰাছাৰ প্ৰধান শিক্ষক, যে আমি ইয়াৰ পৰা আঙুলতা বাইদেউক সকীয়াই দিব বিচাৰোঁ যে তেওঁ কি কাৰণত এজন প্ৰধান শিক্ষকক লৈ তেওঁ প্ৰত্যেকখন বিজেপিৰ প্ৰচাৰ সভাত প্ৰচাৰ চলাব লগা হ'ল আৰু নিৰ্বাচনী আয়োগৰ নীতি নিয়ম উলংঘা কৰি এজন প্ৰধান শিক্ষকে কেনেদৰে নিৰ্বাচনী প্ৰচাৰ চলাব পাৰে।